হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই জাহাংগীৰলম খান তোমালোক সকলোকে মোৰ ইউটিউব চেনেল ছাকচেছলৈকে স্বাগত জনাইছোঁ আজি আৰু এটা স্পেচিয়েল ভিডিঅ'লৈ তোমালোকৰ সন্মুখত আহিছোঁ আশা কৰোঁ ভিডিঅ'টো ভাল লাগিব আৰু আজিৰ এই ভিডিঅ'ত আমি আলোচনা কৰিব ওলাইছোঁ ৰাজনীতি বিজ্ঞানৰ টু থাউজেণ্ড টুৱেলভত অহা ফ'ৰ আৰু ছিক্স মাৰ্কৰ কুৱেশ্যনখিনি আৰু অলৰেডি মই ওৱান আৰু টু মাৰ্কৰ টু থাউজেণ্ড টুৱেলভত অহা কুৱেশ্যনখিনিৰ ওপৰত এটা ভিডিঅ' বনাই থৈছোঁ যদি এতিয়ালৈকে চোৱা নাই তেতিয়াহ'লে লিংক মই ডিছক্ৰিপশ্যনত দি আছোঁ তাৰ পৰা নিশ্চয় চাই ল'ব তো বেছি টাইম নষ্ট নকৰাকৈ বোলা ভিডিঅ'টো আৰম্ভ কৰোঁ ছ' ষ্টুডেণ্ট এয়া মই মোৰ মোবাইলৰ স্ক্ৰীণত আহিছোঁ আৰু আজি আমি আলোচনা কৰিব ওলাইছোঁ এইচ এছ ছেকেণ্ডাৰ ৰাজনীতি বিজ্ঞানৰ টু থাউজেণ্ড টুৱেল্ভত অহা ফ'ৰ আৰু ছিক্স মাৰ্কৰ কুৱেশ্যনখিনি আৰু অলৰেডি মই ওৱান আৰু টু মাৰ্কৰ কুৱেশ্যনৰ ওপৰত ভিডিঅ' বনাই থৈছোঁ যদি এতিয়ালৈকে চোৱা নাই তেতিয়া লিংক মই ডিছক্ৰিপশ্যনত দি আছোঁ তাৰ পৰা নিশ্চয় চাই ল'ব তো আহক আজি কুৱেশ্যনখিনি আৰম্ভ কৰোঁ ছ' ষ্টুডেণ্ট এয়া হৈছে আমাৰ ফাৰ্ষ্ট কুৱেশ্যন আৰু এই কুৱেশ্যনটো আমাৰ পলিটিকেল ছাইন্সৰ পাৰ্ট এ কণ্টেম্প'ৰেী ৱৰ্ল্ড পলিটিক্স সময়ক বিশ্বৰ ৰাজনীতিৰ পৰা আহিছে আৰু এই কুৱেশ্যনটো হৈছে ডিচকাছ দ্য ৰুল অফ নন এলাইন মুভমেণ্ট দছমিন নাম ডিউৰিং দ্য ক'ল্ড ৱাৰ শীতলযুদ্ধৰ সময়ত গোষ্ঠ নিৰপেক্ষ আন্দোলনৰ ভূমিকা আলোচনা কৰা আৰু এইটো কুৱেশ্যন ফ'ৰ মাৰ্কৰ কাৰণে আহিছে ত' আহা এনচাৰটো চাওক ত' ষ্টুডেণ্ট এয়া হৈছে এনচাৰ তোমালোকে এটা স্ক্ৰীণশ্বট লৈ লোৱা কিন্তু স্ক্ৰীণশ্বট লোৱাৰ আগতে ৰিজ'লিউচনটো বঢ়াই ল'বা আশা কৰোঁ স্ক্ৰীণশ্বট লৈ লৈছা অহা নেক্সট পেজলৈকে যাওঁ এতিয়া এই পেজটোৰ এটা স্ক্ৰীণশ্বট লৈ লোৱা হ'ব স্ক্ৰীণশ্বট লৈ লৈছা এতিয়া আহা নেক্সট পেজলৈকে যাওঁ এণ্ড ইটো পেজৰ এটা স্ক্ৰীণশ্বট লৈ লোৱা ত' ইটো আছিল আমাৰ ফাৰ্ষ্ট কুৱেশ্যনৰ এন্সাৰ এতিয়া আমি নেক্সট কুৱেশ্যনলৈকে আগবাঢ়ো এণ্ড ষ্টুডেণ্ট নেক্সট কুৱেশ্যন যিটো আহিছিল সেইটো হ'ল হোৱাট আৰ দ্য ফ'ৰ ফিচাৰ্ছ অফ ট্ৰেডিশ্যনেল ভিউ অফ চিকিউৰিটি গীভ এক্সাম্পল সুৰক্ষাৰ পৰম্পৰাগত দৃষ্টিভংগীৰ চাৰিটা বৈশিষ্ট্য কি উদাহৰণ দিয়া আৰু এই কুৱেশ্যনটো ফ'ৰ মাৰ্কৰ কাৰণে আহিছে তো আহা এন্সাৰটো চাওঁ এণ্ড ষ্টুডেণ্ট ইটো হৈছে এন্সাৰ স্ক্ৰীণশ্বট এটা লৈ ল'বা আহা নেক্সট পেজটো চাওঁ এণ্ড নেক্সট পেজৰ এইখিনিও স্ক্ৰীণশ্বট এটা লৈ লোৱা ত' আশা কৰোঁ স্ক্ৰীণশ্বটটো লৈ লৈছা আহা আমি নেক্সট কুৱেশ্যনলৈকে আগবাঢ়োঁ এন ষ্টুডেণ্ট নেক্সট যিটো কুৱেশ্যন আহিছে সেইটো হৈছে ডিছকাছ ব্ৰীফলি দ্য কজেছ অফ ডিচ ইণ্টিগ্ৰেশ্যন অফ ছ'ভিয়েট ইউনিয়ন ছ'ভিয়েট ইউনিয়ন বিভাজনৰ কাৰণসমূহ চমুকে আলোচনা কৰা আৰু ইটো কুৱেশ্যনো ফ'ৰ মাৰ্কৰ কাৰণে আহিছে ত' আহা এন্সাৰটো চাওক এন ষ্টুডেণ্ট ইটো হৈছে আমাৰ এন্সাৰ স্ক্ৰীণশ্বট এটা লৈ ল'বা আৰু ন'টছ লিখাৰ সময়ত তোমালোকে প্ৰথমতে এইখিনি লিখিবা তাৰপিছত ডাইৰেক্ট ইয়াৰ পৰা ষ্টাৰ্ট কৰিবা ত' স্ক্ৰীণশ্বটটো লৈ লোৱা এতিয়া ষ্টুডেণ্ট এইখিনিৰ এটা স্ক্ৰীণশ্বট লৈ ল'বা আহা নেক্সট পজি লৈকে যাওঁ এণ্ড ষ্টুডেণ্ট নেক্সট কুৱেশ্যনটো আমাৰ হৈছে হোৱাট ডু মিন বাই গ্ল'বেল কমৰ্চ মেনচন টু মেথড টু কনজাৰ্ভ দ'জ গ্ল'বেল কমৰ্চ বিশ্বজনীন উমৈহতীয়া বুলিলে কি বুজা বিশ্বজনীন উমৈহতীয়াৰ সংৰক্ষণৰ বাবে দুটা পদ্ধতি উল্লেখ কৰা আৰু এইটো কুৱেশ্যনো ফ'ৰ মাৰ্কৰ কাৰণে আহিছে ত' অহা আমি এন্সাৰখিনি চাই লওঁ এণ্ড ষ্টুডেণ্ট এইটো হৈছে আমাৰ এন্সাৰ স্ক্ৰীণশ্বটটো লৈ ল'বা আহা আমি নেক্সট পজিলৈকে আগবাঢ়োঁ এন ষ্টুডেণ্ট এইখিনিৰ এটা স্ক্ৰীণশ্বট লৈ লোৱা আশা কৰোঁ স্ক্ৰীণশ্বটটো লৈ লৈছা আমি নেক্সট কুৱেশ্যনলৈকে আগবাঢ়োঁ এন ষ্টুডেণ্ট নেক্সট যিটো কুৱেশ্যন আহিছিল সেইটো হৈছে ৱেন ৱাজ ৱৰ্ল্ড বেংক ছেট আপ ডিচকাছ ইটছ ফাংচন বিশ্ব বেংক কেতিয়া স্থাপন কৰা হৈছিল আৰু ইয়াৰ কাৰ্য আলোচনা কৰা আৰু এইটো কুৱেশ্যনো ফ'ৰ মাৰ্ক কৰা ডেছ মিন ওৱান প্লাছ থ্ৰী হৈ আহিছে তো আমি এন্সাৰটো চাই লওঁ এন ষ্টুডেণ্ট এইটো হৈছে আমাৰ এন্সাৰ স্ক্ৰীণশ্বট এটা লৈ ল'বা আৰু এই কুৱেশ্যনটো কেইবাবাৰমান আহিছে টুৱেল্ভত ফ'ৰটিনত এনেকৈ কেইবাবাৰমান আহিছে হ'ব স্ক্ৰীণশ্বট লৈ লৈছা আহা নেক্সট পেজলৈকে আগবাঢ়োঁ এণ্ড এইখিনিৰো এটা স্ক্ৰীণশ্বট লৈ ল'বা এতিয়া আমি নেক্সট কুৱেশ্যনলৈকে আগবাঢ়োঁ এণ্ড ষ্টুডেণ্ট নেক্সট যিটো কুৱেশ্যন আহিছে আমাৰ সেইটো হৈছে হোৱাট আৰ দ্য ডিফাৰেণ্ট টাইপছ অফ ড'মিনেশ্যন অ'ৰ হেজি মণি গিভ একজাম্পল অফ ইটছ বিভিন্ন প্ৰকাৰৰ আধিপত্য কি প্ৰত্যেকটোৰে উদাহৰণ দিয়ক আৰু এই কুৱেশ্যনটো ছিক্স মাৰ্কৰ কাৰণে আহিছে তো আহা আমি এন্সাৰটো চাই লওঁ এণ্ড ষ্টুডেণ্ট এইটো হৈছে আমাৰ এন্সাৰ তোমালোকে এটা স্ক্ৰীণশ্বট লৈ ল'বা হ'ব স্ক্ৰীণশ্বট লৈ লৈছা আহা নেক্সট পেজলৈকে আগবাঢ়োঁ ইটো পেজলৈ এটা স্ক্ৰীণশ্বট লৈ ল'বা এতিয়াহে নেক্সট পেজটো চাওঁ এণ্ড এইটো পেজৰো স্ক্ৰীণশ্বট এটা লৈ লোৱা হ'ব স্ক্ৰীণশ্বট লৈ লোৱা হৈছে এতিয়া এই পেজটোৰ এটা স্ক্ৰীণশ্বট লৈ লোৱা আশা কৰোঁ স্ক্ৰীণশ্বট লৈ লোৱা হৈছে আমি নেক্সট কুৱেশ্যনলৈকে আগবাঢ়োঁ এন ষ্টুডেণ্ট নেক্সট যিটো কুৱেশ্যন সেইটো থাৰ্টিন অৰ বুলি দিয়া আছে কাৰণ তোমালোক সকলোৱে গম পাওঁ ছিক্স মাৰ্কৰ কুৱেশ্যনবিলাকৰ অপশ্যন থাকে ত' অৰত দিয়া আছিল ডিচকাছ দ্য ৰোল এণ্ড লিমিটেশ্যন অফ ছাৰ্ক এজ এ ৰি ৰিজনেল অৰ্গেনাইজেশ্যন আঞ্চলিক সংগঠন হিচাপে ছাৰ্কৰ ভূমিকা আৰু সীমাবদ্ধতা আলোচনা কৰা ইটো ছিক্স মাৰ্কৰ কাৰণে তো আহা এন্সাৰটো চাওক কিন্তু কুৱেশ্যনলৈকে আগবঢ়াৰ আগতে এটা সৰু ৰিকুৱেষ্ট যদি ভিডিঅ' ভাল লাগি আছে অনুগ্ৰহ কৰি লাইক কৰিবা কমেণ্ট কৰি নিজৰ মতামত জনাবলৈ নাপাহৰিবা আৰু তোমালোকৰ ফ্ৰেণ্ডলৈকে শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা তো অহা আমি এন্সাৰটো চাওক এণ্ড এইটো হৈছে আমাৰ এন্সাৰ স্ক্ৰীণশ্বট এটা লৈ ল'বা তো আহা নেক্সট পেজলৈকে আগবাঢ়োঁ এই পেজটোৰ এটা স্ক্ৰীণশ্বট লৈ লোৱা আশা কৰি স্ক্ৰীণশ্বট লৈ লৈছা আহা নেক্সট পেজলৈকে যাওঁ আৰু এইটো পেজৰ এটা স্ক্ৰীণশ্বট লৈ লোৱা হোপ লৈ লৈছা এটাই আমি নেক্সট কুৱেশ্যনলৈকে আগবাঢ়োঁ এনে ষ্টুডেণ্ট নেক্সট যিটো কুৱেশ্যন সুধিছিল সেইটো হৈছে ৰাইট এ শ্বৰ্ট নোট অন ইণ্ডো চাইনা ৰিলেশ্যন ইণ্ডো চাইনা সম্পৰ্কৰ ওপৰত এটা চমু টোকা লিখা আচলতে চমুকে নহয় ডাঙৰকৈ লিখিব লাগিব কাৰণ ছিক্স মাৰ্কৰ কাৰণে আহিছে তো আহা এন্সাৰটো চাওঁ এণ্ড ইটো হৈছে এনচাৰ স্ক্ৰীণশ্বট এটা লৈ ল'বা আশা কৰোঁ স্ক্ৰীণশ্বট লৈ লৈছা আহা নেক্সট পেজটো চাওঁ এণ্ড ইটো পেজৰ এটা স্ক্ৰীণশ্বট লৈ লোৱা এতিয়া এতিয়া ইটো পেজৰ এটা স্ক্ৰীণশ্বট লৈ ল'বা আশা কৰি লৈ লোৱা হৈছে আহ আমি নেক্সট কুৱেশ্যনলৈকে আগবাঢ়োঁ ফ'ৰ্টিনৰ অৰ্থ তাৰমানে যিটো অল্টাৰনেটিভ আৰু এটা কুৱেশ্যন দিছিল সেইটো হৈছে হোৱাট আৰ দ্য চেঞ্জেছ অফ ইউনাইটেড নেশ্যন আফটাৰ দ্য ইণ্ড অফ ক'ল্ড ৱাৰ শীতল যুদ্ধৰ সমাপ্তিৰ পিছত ৰাষ্ট্ৰসংঘৰ পৰিৱৰ্তনবোৰ কি কি বা কেনেকুৱা ধৰণৰ পৰিৱৰ্তন হৈছে তো আহা এন্সাৰটো চাওঁ এণ্ড ষ্টুডেণ্ট এইটো হৈছে এনচাৰ স্ক্ৰীণশ্বট এটা ল'বা এটা নেক্সট পেজটো চাওঁ এতিয়া এইটো পেজলৈ এটা স্ক্ৰীণশ্বট লৈ লোৱা এতিয়া নেক্সট পেজলৈকে আগবাঢ়োঁ ন ষ্টুডেণ্ট এই কুৱেশ্যনটো আলোচনা কৰাৰ আগতে মই এটা কথা কৈ থওঁ যে এতিয়ালৈকে আমি যিমানখিনি কুৱেশ্যন আলোচনা কৰিলোঁ সেই গোটেইবিলাক পাৰ্ট এৰ আছিল আৰু এতিয়াৰ পৰা আমি যিখিনি কুৱেশ্যন আলোচনা কৰিব লৈছোঁ সেইখিনি পাৰ্ট বি ৰ আৰম্ভ কৰিছোঁ তো এইখিনি মনত ৰাখিবা তো আহ কুৱেশ্যনটো চাওক আৰু আমাৰ কুৱেশ্যনটো দিছে মেনশ্যন ফৰ ফিচাৰ্ছ অৱ দ্য কোৱালিচন গৱৰ্ণমেণ্ট মৰ্চা চৰকাৰৰ যিকোনো চাৰিটা বৈশিষ্ট্য উল্লেখ কৰা চাৰি মাৰ্কৰ কাৰণে আহিছে আৰু এই কুৱেশ্যনটো প্ৰায় প্ৰত্যেক বছৰে সুধি থাকে তহঁ আমি এন্সাৰটো চাই লওঁ এণ্ড ষ্টুডেণ্ট ইটো হৈছে আমাৰ এন্সাৰ স্ক্ৰীণশ্বট এটা ল'বা আশা কৰোঁ স্ক্ৰীণশ্বট লৈ লৈছা অহা নেক্সট পেজলৈকে যাওঁ আৰু ইটো পেজৰ এটা স্ক্ৰীণশ্বট লৈ ল'বা এতিয়া আমি নেক্সট কুৱেশ্যনলৈকে আগবাঢ়োঁ এন ষ্টুডেণ্ট নেক্সট কুৱেশ্যন যিটো সুধিছে সেইটো হৈছে ডিছকাছ ব্ৰীফলি টু চেলেঞ্জেছ ফেচ বাই ইণ্ডিয়ান ইণ্ডিয়া আফটাৰ ইণ্ডিপেণ্ডেণ্ট স্বাধীনতাৰ পিছত ভাৰতে তাৎক্ষণিকভাৱে সন্মুখীন হোৱা দুটা প্ৰত্যাহ্বান উল্লেখ কৰা তো এইটো কুৱেশ্যন চাৰি মাৰ্কৰ কাৰণে তোমালোকে এটা বস্তু মনত ৰাখিবা যে এই কুৱেশ্যনটোত কেতিয়াবা এটা সুধে কেতিয়াবা দুটা কেতিয়াবা তিনিটা এটা সুধিলে দুই মাৰ্কৰ কাৰণে আহিব দুটা সুধিলে চাৰি মাৰ্ক আৰু তিনিটা সুধিলে ছয় মাৰ্ক তো মই এন্সাৰত ছয় তিনি তিনিওটা পইণ্ট ডিচকাছ কৰিছোঁ তুমি গোটেই গোটেইখিনি লিখি ল'বা আহা আমি এন্সাৰটো চাওঁ এন ষ্টুডেণ্ট ইটো হৈছে আমাৰ এনচাৰ স্ক্ৰীণশ্বট এটা ল'বা আৰু স্ক্ৰীণশ্বট লোৱাৰ আগতে মই আৰু এবাৰ ৰিকুৱেষ্ট কৰিছোঁ তোমালোকে ৰিজলিউচনটো বঢ়াই ল'বা তেতিয়াহ'লে বুজাত সহায় হ'ব ত' স্ক্ৰীণশ্বট হওক লৈ লৈছা আহা নেক্সট পেজলৈকে আগবাঢ়ো এতিয়া ইটো পেজৰ এটা স্ক্ৰীণশ্বট লৈ ল'বা ন ইটো পেজৰ এটা স্ক্ৰীণশ্বট লৈ লোৱা আশা কৰোঁ স্ক্ৰীণশ্বট লৈ লৈছা আমি নেক্সট কুৱেশ্যনলৈকে আগবাঢ়োঁ এন ষ্টুডেণ্ট নেক্সট যিটো কুৱেশ্যন সেইটো হ'ল হোৱাট ডু ইউ মিন বাই ইমাৰজেঞ্চি পিৰিয়ড ডিছকাছ ইন ওৱান ইম্পেক্ট অফ ইমাৰজেঞ্চি ডিক্লেয়াৰ্ড ডিউ টু ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চ জৰুৰীকালীন অৱস্থা মানে কি বুজা আভ্যন্তৰীণ অশান্তিৰ বাবে ঘোষণা কৰা জৰুৰীকালীন অৱস্থাৰ যিকোনো এটা প্ৰভাৱ উল্লেখ কৰা তো ইয়াৰ প্ৰভাৱ কেইবাটাও আছে মই কেইটামান ইয়াতে শ্ব' কৰিছোঁ সেইখিনি ল'ব পাৰা নহ'লে তোমালোকে তোমালোকৰ বুকছৰ পৰা ল'ব পাৰা তোহা এন্সাৰখিনি চাওঁ তো এইটো হৈছে আমাৰ এনচাৰ স্ক্ৰীণশ্বট এটা ল'বা যিটো আমাৰ জৰুৰীকালীন অৱস্থা সেইটো মানে কি বুজা সেইটো ফাৰ্ষ্ট আমাৰ ইয়াত দিয়া হৈছে তো এইটো এটা লৈ লোৱা এটা আমি নেক্সট পেজলৈকে আগবাঢ়ো আৰু এইটো পেজত এটা স্ক্ৰীণশ্বট লৈ ল'বা ইয়াতে কেইবাটাও পইণ্ট দিয়া আছে তোমালোকে যিকোনো এটা লিখিব পাৰা বা গোটেইখিনি এটলিষ্ট নোটত লিখি ৰাখিবা কাৰণ কেতিয়াবা কেতিয়াবাটো দুটা বা চাৰিটালৈকে সোধে এন ষ্টুডেণ্ট নেক্সট যিটো কুৱেশ্যন সুধিছিল সেইটো হৈছে নেম এনি ফ'ৰ ৰিজনেল পলিটিকেল পাৰ্টিজ ভাৰতৰ যিকোনো চাৰিটা আঞ্চলিক ৰাজনৈতিক দলৰ নাম লিখা চাৰি মাৰ্কৰ কাৰণে তহা আমি এনচাৰখিনি চাই লওঁ এন ষ্টুডেণ্ট এইটো হৈছে আমাৰ এন্সাৰ তোমালোকে এইকেইটাৰ উপৰিও নিজৰ ইচ্ছামতে বেলেগ পলিটিকেল পাৰ্টিবিলাকৰ নামো লিখিব পাৰা যিবিলাক ৰিজনেল পলিটিকেল পাৰ্টি হয় তহাগৰ স্ক্ৰীণশ্বট লৈ লৈছা আমি নেক্সট কুৱেশ্যনলৈকে আগবাঢ়ো এন ষ্টুডেণ্ট নেক্সট যিটো কুৱেশ্যন সেইটো হ'ল ড' ইউ থিংক দেট এণ্টি আৰক মুভমেণ্ট ৱাজ এ ওমেন্স মুভমেণ্ট হোৱাই আৰোগ বিৰোধী আন্দোলনটোক তুমি মহিলা আন্দোলন বুলি ভাবানে যদি ভাবা কিয় ফ'ৰ মাৰ্কৰ কাৰণে আৰু এই কুৱেশ্যনটো কেইবাবাৰমান আহিছে তো আমি এণ্টি এন্সাৰখিনি চাই লওঁ এণ্ড এইটো হৈছে আমাৰ এন্সাৰ স্ক্ৰীণশ্বট এটা ল'বা এতিয়া নেক্সট পেজলৈকে যাম এতিয়া ইটো পেজৰ এটা স্ক্ৰীণশ্বট লৈ ল'বা আশা কৰোঁ স্ক্ৰীণশ্বট লৈ লোৱা হৈছে আহা নেক্সট পেজলৈকে যাওঁ এতিয়া এইটো পেজৰ এটা স্ক্ৰীণশ্বট লৈ ল'বা অ'কে যদি স্ক্ৰীণশ্বট লৈ লোৱা হৈছে আহা আমি নেক্সট কুৱেশ্যনলৈকে আগবাঢ়োঁ এণ্ড ষ্টুডেণ্ট নেক্সট যিটো কুৱেশ্যন সেইটো হৈছে হু আজ দ্য মেইন আৰ্কিটেক্ট অফ ইণ্ডিয়ান ফৰেন পলিচি মেনশ্যন দ্য অবজেক্টিভছ অৱ নেহৰুজ ফৰেন পলিচি ভাৰতৰ বৈদেশিক নীতিৰ স্থাপিত কোনে কৰিছিল জৱাহৰলাল নেহৰুৰ বৈদেশিক নীতিৰ মূল নীতি বা মূল উদ্দেশ্যসমূহ ব্যাখ্যা কৰা ছিক্স মাৰ্কৰ কাৰণে হৈছে তো আমি এন্সাৰখিনি চাই লওঁ তো এইটো হৈছে আমাৰ এনচাৰ স্ক্ৰীণশ্বটটো এটা লৈ ল'বা কিন্তু এটা এটা বস্তু মনত ৰাখিবা যিটো ফাৰ্ষ্ট কুৱেশ্যন আছিল ফাৰ্ষ্ট পাৰ্ট যিটো সোধা হৈছিল যে কোন মেইন আৰ্কিটেক্ট হয় তো এনচাৰ হ'ব আমাৰ জৱাহৰলাল নেহেৰু আৰু তেওঁৰ যিখিনি বৈদিক নীতিৰ মূল উদ্দেশ্য সেইখিনি হৈছে এইখিনি তো এটা স্ক্ৰীণশ্বট লৈ ল'বা এণ্ড নেক্সট যিটো কুৱেশ্যন সেইটো টুৱেণ্টি চেভেনৰ অৰত আছিল বিকজ ছিক্স মাৰ্কৰ কুৱেশ্যনবিলাকত যিহেতু অপশ্যন থাকে আৰু সেই কুৱেশ্যনটো হৈছে ডিছকাছ দ্য ড'মিনেশ্যন অফ কংগ্ৰেছ ইন দ্য ফাৰ্ষ্ট থ্ৰী জেনেৰেল ইলেকশ্যন অতিকে গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় প্ৰায় প্ৰত্যেক বছৰে এই কুৱেশ্যনটো ৰিপিট হয় ত' আমাৰ কুৱেশ্যনটো হৈছে প্ৰথম তিনিটা সাধাৰণ নিৰ্বাচনত কংগ্ৰেছ দলৰ আধিপত্য বিশ্লেষণ কৰা ছয় মাৰ্কৰ কাৰণে কেতিয়াবা কেতিয়াবা এইটো চাৰি মাৰ্কৰ কাৰণে আহে তহা এন্সাৰখিনি চাই লওঁ এণ্ড ষ্টুডেণ্ট এইটো হৈছে আমাৰ এন্সাৰ স্ক্ৰীণশ্বট এটা ল'বা আশা কৰোঁ স্ক্ৰীণশ্বট লৈ লৈছা আহি নেক্সট পেজটো চাওঁ এণ্ড ইউটিউব পেজৰ এটা স্ক্ৰীণশ্বট লৈ লোৱা এটা আমি নেক্সট পেজটো চাওঁ এণ্ড ইউটিউব পেজৰ এটা স্ক্ৰীণশ্বট লৈ ল'বা আশা কৰোঁ স্ক্ৰীণশ্বট লৈ লোৱা হৈছে আহ আমি নেক্সট কুৱেশ্যনলৈকে আগবাঢ়ো এণ্ড ষ্টুডেণ্ট আমাৰ নেক্সট যিটো কুৱেশ্যন আহিছে সেইটো হৈছে ৱেন ৱাজ প্লেনিং কমিশ্যন ফৰ্মড ইন ইণ্ডিয়া ডিচকাছ ইটছ ৰুল পৰিকল্পনা আয়োগ কেতিয়া গঠন হৈছিল আৰু ইয়াৰ ভূমিকা আলোচনা কৰা ছিক্স মাৰ্কৰ কাৰণ ডেচমিন ওৱান প্লাছ ফাইভ তো আমি এন্সাৰটো চাই লওঁ এন ষ্টুডেণ্ট এইটো হৈছে আমাৰ এন্সাৰ স্ক্ৰীণট এটা লৈ ল'বা আশা কৰোঁ স্ক্ৰীণশ্বট লৈ লোৱা হৈছে আহি নেক্সট কুৱেশ্যনলৈকে আগবাঢ়ো এন ষ্টুডেণ্ট আজিৰ আমাৰ লাষ্ট কুৱেশ্যন টুৱেণ্টি এইটৰ অ'ৰ কাৰণ অলৰেডি মই কৈছোঁ ছিক্স মাৰ্কৰ কুৱেশ্যনবিলাকত অপশ্যন থাকে ত' আমাৰ নেক্সট যিটো কুৱেশ্যন আহিছে সেইটো হৈছে মেনশ্যন এনি থ্ৰী কনচিকুৱেঞ্চেছ অফ নাইণ্টিন চেভেণ্টি চেভেন ইলেকশ্যন ৰিজাল্ট নাইণ্টিন চেভেণ্টি চেভেন চনৰ লোকসভা নিৰ্বাচনৰ যিকোনো তিনিটা ফলাফল বিশ্লেষণ কৰা তো আমি এন্সাৰটো চাই লওঁ এণ্ড ষ্টুডেণ্ট ইটো হৈছে আমাৰ এন্সাৰ স্ক্ৰীণশ্বট এটা ল'বা আশা কৰোঁ স্ক্ৰীণশ্বট লৈ লোৱা হৈছে এতিয়া অহা নেক্সট পেজটো চাওঁ এণ্ড ইটো পেজৰ এটা স্ক্ৰীণশ্বট লৈ ল'বা ন ষ্টুডেণ্ট ইউটিউবেজৰ এটা স্ক্ৰীণশ্বট লৈ লোৱা আশা কৰোঁ স্ক্ৰীণশ্বটটো লৈ লৈছা ছ' ফ্ৰেণ্ড থেংক ইউ ফৰ ৱাটিং দিছ ভিডিঅ' যদি ভিডিঅ'টো ভাল লাগিছে আৰু এবাৰ ৰিকুৱেষ্ট অনুগ্ৰহ কৰি ভিডিঅ'টো তোমালোকৰ ফ্ৰেণ্ডলৈকে শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা আৰু যদি চেনেলত নহুতটো নাহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা তেলেগ এটা ভিডিঅ'ত লগ পাম তেতিয়ালৈকে টাটা বাবাই